দিয়ক চুভেন আৰু তেলচৰে কি কৰি আছে চেজতে মানুহগিলা কি চাই আছে মই বোলো ৰ মই মাত দি আহোঁ কৌতো কৰি আছোঁ আমি কৌতো তুমি কিয় আছা ইয়াতে মই এইফালে তেলচুৰাহঁতৰ ঘৰত যাই আছিলোঁ তাক দুমাহতে দেখা পালোঁ তেলচুৰাৰ ঘৰত অ কিয়া তাৰ ওপৰত এটা কমপ্লেইন দিব লগা আছে না কমপ্লেইন কি কৰিছে আহি তাক কেইদিনমান আগতে মই হেৰি গণিতৰ বহি দিছিলোঁ দুটাকে দেখোন স্কুলত জয় নাই গম পোৱা নাই নেকি গণিতৰ বহি কিমান পাইছে অ গণিতৰ বহি দিছি তোৰ কিয় কোৱা নাই মোক অঁ তোমাক কিয় ক'ব লাগে মই টিউচন কৰোঁ মোক ক'বাই লাগব এক টিউচন কৰ অঁ তুমি নৰো নাকি কৰবা কিমান পাইছে গণিতত মোক কিয় কোৱা নাই ঠিকে আছে দেখোন একটোৰ কাৰণে একশ বনাই একশৰ ভিতৰত কি একশ পাব লাগব নেকি ভালকে কৈ তোমাৰ কিবা মূৰৰ গণ্ডগোল আছে নেকি আ একশৰ ভিতৰত একশই লাগব এতিয়া কোনোবা একশৰ ভিতৰত একশ পোৱা মানুহ আছে গণিতত তেলচুৰাৰ কাৰণে পাইছি একশৰ ভিতৰত একটো নাপালাক মাত্ৰ নিৰান্নব্বৈ পাইছি বাপা আৰু সি নিৰান্নব্বৈ নহয় ত্ৰিছ যদিও টানি মানি পালা গৈ মাতাটো শান্তি পালো কি ত্ৰিছৰ কথা কোৱা একটোৰ কাৰণে একশ বনাই তই নিৰান্নব্বৈ পাইছা হা নিৰান্নব্বৈ নহয় কেনা এতিয়া তোমাৰ ষ্টুডেণ্টে ভালকে বুজি ক'ব নোৱাৰো নেকি আগৰ পৰাই তাকেতো যাব আছিলো দেউতাকৰ তাতে কি একো নাজানে নেকি একোৱে নাজানে তাক আজি মই মোটামুটি এক মাহৰ বেছি হ'ল দুয়োৰ পুৰণ এটাখন মুখস্থ কৰিব পাৰিছিলোঁ দুয়োৰ পুৰণ এটাখনে মুখস্থ কৰিব পৰা নাই কিয় নৰব হা মই শিকাইছোঁ নৰে হা বাপাৰ স্কুলত কিমান দিন মাতা দিছোঁ পাৰাই নাই ঐ পাৰিছে নেকি পাৰা নাই নামটা কিয় দুয়োৰ পুৰণ এটাখন মাতচোন ৰবা কোনে শিকিছে তাক মই শিকিছোঁ তাক চাৰিদিনমান আগতে দেখিছিলোঁ সি নৰু বুলি কৈছিল তেতিয়া শিকাই নাছিলোঁ কালি শিকিছোঁ অ যোৱা কালি অঁ দেচোন মাত মাত কি মাতিছে মই এনেকৈ শিকা নাছিলোঁ হা ৰ ৰ কি এ নাৰে নাৰ কি মাতি আছে এইখন জানো বাজি লাগব নাংকে ৰবা বেলেগ ব্যৱস্থা কৰি আছো কি ব্যৱস্থা তেলচুৰাই আপোনালোকক ত্ৰিশন নেওঁতা মাতি শুনাব নৰে যদি হয় আপোনালোকে হাত চাপৰি দিব মাষ্টৰে বিৰাট লাজ পায় আৰু যদি নৰে নল্লি দিবা নাংকে সমান সমান হ'ব লাগবতো তেলচুৰা ত্ৰিশন নেওঁতাখন মাত তোৰ সন্মানৰ কথা আছে হৈছে যদি হাত চাপৰি দিয়া হোৱা নাই না হৈছে এটালে মাৰিছে মই সৰুতে ভুলকে পঢ়িলো নেকি তোমাক বা কোনে পঢ়িছে আমি কি জানো হবে না তাই হবে না তাক সুধবা কি ডাউট আছে শুনাই ডাউট আছে তাক ঘৰত গৰু বুলি মাতে এইবাৰ গৰু ভুই দিনা তাকো একেলগে ভুয়েছি গৰুৰ লগত মই কলো আৰু গম পোৱা নাছিলো পাই গোটাই এইটো জেগ মাতি দিব লাগব তেতিয়াহ'লে আছিৰ খান পুৰা ভালকে জানে ই আছিৰ খান মাতব ই আছিৰ নেওঁতা মাতব এইবাৰ শুনবচোন দে মাতচোন দেচোন কেনাই নৰে ই একো ভালকে মাত একদম স্পীড মাৰ ইংগিত কি গিলাখান ইংগিত দিয়া নাই স্পীড মাৰ ভালটো নহয় দা তুমি তাক ক'ত শিকোৱা এইগিলাখান দেখাই নাপাওঁ দেখোন ঘৰত পৰা